কবিতাৰ শিৰোনাম যৌন বৃষ্টি। তাই কোনো নৰপিশাচ নহয়, মন যায় বুকুৰ উঠা-নমাবোৰ এবাৰ চুই চাবলৈ। মন যায় চুৱা চেলেকাবোৰৰ পৰা কাঢ়ি আনি বুকুৰ তৃপ্ত ভৰা যৌৱনৰ গোন্ধ ল'বলৈ। কি আছে তোমাৰ তেজাল নেইল পলিচৰ সুগন্ধত? কি আছে তোমাৰ বিজৰুৱা ওঠৰ কোমল পৰশত? ৰাজনৈতিকৰ যৌন সুগন্ধিত মাতাল তোমাৰ চঞ্চল আবেলিৰ জুপুৰি। আৰু এবাৰ চুই চোৱাৰ হেঁপাহত কিৰিলি মোৰ যৌৱন ভৰা যৌন বৃষ্টি। মোৰ ভাৱনাৰ দুৱাৰ খুলি দেখো অকল্পনীয় নয়নৰ চুনামি। গণেশগুৰিত দেখো তোমাক গোলাপী ৰঙৰ শাৰীৰে আপেক্ষিত তেজাল বৃষ্টি। তোমাক ভাল পোৱাৰ অজুহাতত হাতত তুলি লৈছো নীলা ৰঙৰ ছবি। যিদৰে তুমি হাতত লৈ ফুৰিছা দৈনিক গৰ্ভ নিৰোধক বড়ি। কি গৰজত গলফ্লেকৰ ধোঁৱাত উৰাই দিছিলা যৌৱনা শৰীৰৰ উৎপিছনি। কি গৰজত মদৰ আগিত বিলাই দিছিলা নগ্ন শৰীৰৰ চুম্বনীয় তৃপ্তি। তোমাৰ অস্ত যোৱা ওঠৰ ৰংবোৰ মোহাৰি দিয়া, ব্লেক ডগৰ বটল দলিয়াই দিয়া, নিষিদ্ধ গলিত সান্ধ্য আইন বলবৎ কৰা। তুমি নাৰী হৈ জীয়াই থাকা, তুমি নাৰী হৈ জীয়াই থাকা।